কবিতাৰ শিৰোনাম ভালপোৱাৰ অন্য এক নাম হৈছা তুমি। কথা সুৰ বিশ্বজ্যোতি আৰন্ধৰা আবৃত্তি বিশ্বজ্যোতি আৰন্ধৰা। পৃথিৱীখন পোহৰাবলৈ যেনেকৈ সূৰ্যৰ প্ৰয়োজন, ঠিক সেইদৰে মোৰ জীৱনটো আগুৱাই নিবলৈও তোমাৰে প্ৰয়োজন। মোৰ বাস্তৱ জীৱনৰ মূল আধাৰে হ'লা তুমি। সময়ৰ সোঁতত তুমিও হৈ পৰিলা মোৰ মৰমৰ প্ৰেয়সীজনী। সপোন সপোন লগা যদিও এটি কাহিনী, তথাপিও আঁতৰি নাযাবা শুন মোকে নোপাহৰি। সমস্ত শৰীৰতে জৰ্জৰিত হৈ বিয়পি আছে তুমি নামৰ মৰমবোৰ মোৰ হৃদয়ৰ মাজে। স্বপ্নতৰ বিষাদেৰে ভাৰাক্ৰান্ত হৈ দহিছে মোক তোমাক পোৱাৰ হেঁপাহেৰে। দিবা মাথো মোক এমুঠি সঁহাৰি, ল'বা শুন তুমিও মৰমেৰে আঁকোৱালি। তেহে হৈ পৰিব আমাৰ জীৱনটো ভৱিষ্যতৰ চানেকি। নানা প্ৰতিশ্ৰুতিৰে আমালৈ নিগৰি পৰক এটি উশাহ, বৈ পৰক অনুৰাগৰ এটুপি অনুভূতিধাৰা। উন্মুক্ত হেঁপাহেৰে আদৰো আহা আমাৰ জীৱনটো, মৰমবোৰক আগুৱাই নি উজ্জীৱিত কৰোঁ আমাৰ মৰমৰ সপোনবোৰ। হৃৎপিণ্ড কঁপি উঠে জানা তোমাৰ কথা ভাবি, অজানিতে হৈ গ'লে দুখ কৰিবা মাৰ্জনী। যদিওবা জীৱনত কষ্ট হয় ভগাই ল'ম আমি দুয়োৱে মিলি, সুখে দুখে আমি আগুৱাম ভৱিষ্যতৰ পাতনি মেলি। ধন্যবাদ।